আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅলৈ। যতীন বৰাৰ জিঅ'ডিৰ এই ভাইৰেল ভিডিঅ'টো চাই আপোনালোকো নিশ্চয় আপ্লুত হ'ব। প্ৰিয় অভিনেতা যতীন বৰাৰ জিঅ'ডিয়ে এই ভিডিঅ'টোত কি কৰিলে আৰু কেনেদৰে এনেকৈ কৰিবলৈ সক্ষম হ'ল, আহকচোন চাওঁ এই ভিডিঅ'টোৰ জৰিয়তে। আৰু যদিহে আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰিবলৈ নাপাহৰিব। আৰু লগতে যদিহে আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে আহক ভিডিঅ'টো উপভোগ কৰোঁ। ऐसा क्यों होता है तेरे जाने के बाद, लगता है हाथों में रह गए तेरे हाथ, तू शामिल है मेरे हंसने में रोने में, है क्या कोई कमी मेरे पागल होने में, मैं इश्क तेरा ले।